नमस्कार श्रद्धा सार बैदे सकल आपनालोक सकलोके मय मोर यूट्यूब चेनेल नलिनी कांत देखाले स्वागतम जनाइछो। आजि होइसे अक्टोबर माहर 30 तारिख आरो काइलै हबो अक्टोबर माहर 31 तारिख। एई अक्टोबर माहर 31 तारिखे समग्र भारतबर्षते राष्ट्रीय एकता दिवस उद्यापन करार कारणे सिद्धान्त ग्रहण करा होइसे आरो हेलै अहोमरो प्रत्येकखन विद्यालयलके निर्देशना आहिसे। एतिया अक्टोबर 31 तारिखे राष्ट्रीय एकता दिवस किय पालन करा होय बा राष्ट्रीय एकता दिवस की करिब लागिबो ए गुटेखिनि कथा देखबो कारणे कबो कारणे चेष्टा करिम। लगते ऑफिशियल नोटिफिकेशन खनो मय मोर स्क्रीनत आपनालोक देखुवाय दिबो कारणे चेष्टा करिम। एतिया 31 अक्टोबर तारिखटो होइसे सरदार वल्लभ भाई पेटेलर जन्मदिन आरो ए सरदार वल्लभ भाई पेटेले समग्र भारतवर्षखनक एकता दोलेरे बांधि रखार कारणे जे प्रयास करिसिल हेइ कथाटो खुवरी तेखेतर जन्मदिनटोत समग्र भारतवर्षते राष्ट्रीय एकता दिवस अर्थात भारतवर्षर सकलो जनसाधारणर माजत जाते ता एकता थाके एकता दोलेरे जाते आमी बांध खाइ थाकिब पारो आरो छात्र छात्री सकलर मनलै एकतार भावटो जाते जगाइ तुलिब पारि সকলো ছাত্র ছাত্রীয়ে যাতে সৰুৰ পৰা এই কথাটো শিকি যায় যে কি আমি এক অখণ্ড ভাৰতবৰ্ষৰ নাগৰিক। এই কথাটো ছাত্র ছাত্রীৰ লগতে শিক্ষক শিক্ষয়িত্ৰীসকলক অনুধাৱন কৰাৰ উদ্দেশ্যে এই ৰাষ্ট্ৰীয় একতা দিৱস উদযাপন কৰাৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আৰু এই লৈ 31 অক্টোবৰ তাৰিখে আমি প্ৰত্যেকখন বিদ্যালয়ত প্ৰত্যেকজন ছাত্র ছাত্রী শিক্ষাগুৰুৱে এটি সংকল্প লব লাগিব আৰু সংকল্পটো ইতিমধ্যে আপোনালোকে স্ক্ৰীনত দেখা পাইছে। এই ধৰণে অসমীয়া ইংৰাজী বড়ো বেংগলী যোনে যি মাধ্যমত পঢ়ে সেই মাধ্যমৰ জৰিয়তে বা সেই ভাষাৰ জৰিয়তে আমি সংকল্প লম। সংকল্প লৈ ৰাষ্ট্ৰখনৰ অখণ্ডতা ৰক্ষাৰ কাৰণে বা আমি ভাৰতবৰ্ষৰ নাগৰিক হিচাপে একতাৰ দোলেৰে বান্ধ খাই থকাৰ প্ৰতিশ্ৰুতিৰে সংকল্প গ্ৰহণ কৰিম। গতিকে এই কথাটো ছাত্র ছাত্রীসকলক অকল সংকল্প লওয়াটোৱে নহয় শিক্ষকসকলে তেওঁলোকক কথাখিনি কৈ দিব লাগিব যে কি কিহৰ কাৰণে আজিৰ দিনটোত সংকল্প লোৱা হৈছে বা ৰাষ্ট্ৰীয় একতা দিৱসৰ দিনা কাৰ জন্ম জয়ন্তী এই কথাখিনি কব লাগিব। লগতে এই ক্ষেত্ৰত শিক্ষক শিক্ষয়িত্ৰীসকলে সৰ্দাৰ বল্লভভাই পেটেলৰ লগত জড়িত আন আন কিছু কথাও যদি ছাত্র ছাত্রীক কব পাৰে বা এই সুবিধা হয় তেতিয়াহলে ছাত্র ছাত্রী এই কথাটো বুজি পোৱাত বেছি সহজ হ'ব। গতিকে আজি এই ভিডিওটোৰ জৰিয়তে 31 অক্টোবৰ তাৰিখে উদযাপন কৰিবলগীয়া ৰাষ্ট্ৰীয় একতা দিৱসৰ বিষয়ে কিছু কথা কলোঁ। আপোনালোকক অকণমান কথা মনত পেলাই দিলোঁ, এই অফিচিয়েল অৰ্ডাৰখন দেখুৱাই দিলোঁ, সংকল্পটো মই স্ক্ৰীনত দেখুৱাই দিছোঁ। আশা কৰোঁ আপোনালোকে এই পদ্ধতিৰে 31 অক্টোবৰ তাৰিখে ৰাষ্ট্ৰীয় একতা দিৱস উদযাপন কৰিব। ধন্যবাদ।